বানৰ পিছত এইবাৰ খহনীয়াৰ কালৰূপ। মৰিগাঁৱৰ ভুৰাগাঁৱত বিঘাই বিঘাই মাটি জাহ গৈছে ব্ৰহ্মপুত্ৰত। এখন ভুৰাগাঁৱৰ দীঘলীয়াতি ৰাজহ গাঁও। গাঁওখনত এতিয়া মাত্ৰ 25টামান পৰিয়ালে বাস কৰে। সেই পৰিয়ালকেইটাই আৰু কিমান দিন বাস কৰিব পাৰিব সেয়া এতিয়া প্ৰশ্নৰ মাজত, কাৰণ ব্ৰহ্মপুত্ৰৰ খহনীয়াই দীঘলীয়াতি গাঁৱৰ অৱশিষ্ট কোনো সহায় সামৰি লোৱাৰ পথত। 2007 চনৰ পৰাই অব্যাহত খহনীয়াই এইবাৰ যেন নিচিহ্ন কৰি পেলাব ৰাজহ গাঁওখন। একমাত্ৰ অংগনবাড়ী কেন্দ্ৰটো খহনীয়াত জাহ যোৱাৰ উপক্ৰম হৈছে। বাসিন্দাসকলে এতিয়া গাঁওখন এৰি যাব কলৈ। নিজে ৰোৱা গছবোৰ কাটি ঘৰবোৰ ভাঙি শোকত আঁতুৰ হৈ পৰিছে ভুক্তভোগী বাসিন্দাসকল। মাটি ভেটি ব্ৰহ্মপুত্ৰত জাহ যাবলৈ আৰু বেছি পৰ নাই। বহুত বৰ দুখ লাগিছে যে আমি এতিয়া গছ গছনি ৰোৱা গছ গছনি আমি আকৌ কাটিবলগীয়া হৈছে। আমাৰ ল'ৰা ছোৱালী কিবা ফল পমটি খাইছিলে, নানা ধৰণৰ আমি গছ গছনি ৰুই ৰাখিছিলো, খেতি মাটিটো নাই, খেতি মাটিটো গৰাই লৈ গ'ল। এতিয়াতো আমাৰ খেতি মাটি নাই, যিখিনি আমাৰ বাৰী ঘৰটো বাচি আছিলে সেইখিনিও গৈ আছে। এতিয়া আমাৰ কোনো উপায় নাই, চৰকাৰে কি কৰে আমি চৰকাৰক অনুৰোধ জনাই আছো যে কিবা আমাৰ ব্যৱস্থা লওক, কিবা এটা আমাৰ ব্যৱস্থা কৰক। মাজুলীত আকৌ চৰহা পোকৰ উপদ্ৰৱ। চৰহা পোকৰ আক্ৰমণত বিনষ্ট হৈছে কেইবাশ বিঘা শালি ধানৰ খেতি। সেউজীয়া হৈ পৰা ধাননিখন এতিয়া শুকাই ধূসৰ হৈ পৰিছে। ধোৱাচলা, শিলিখাগুৰি, মুদৈগাঁও আদিত হাহাকাৰ লাগিছে খেতিয়কৰ মাজত। অঞ্চলকেইটাৰ বাসিন্দাসকলৰ জীৱন নিৰ্ভৰ কৰে কৃষিৰ ওপৰত, আৰু সেই কৃষিৰে এই অৱস্থা। সোণালী আঘোণৰ সপোন ক্ৰমাত দুঃস্বপ্নতহে পৰিণত হ'ব নেকি? আমাৰতো চাকৰি বাকৰি বোলা বস্তুটো নাই, কাৰণ আমি খেতিৰ ওপৰতে নিৰ্ভৰ কৰি চলোঁ। কাৰণ এইবাৰ খেতিটো অলপ ভালকৈ কৰিম বুলি আমাৰ 25-20 বিঘা মাটি ৰুলোঁ এতিয়ালৈকে, বাকী এতিয়া চৰহা পোকে কৰিছে। এয়া ক'বলৈতো একো উপায় নাই, আপোনালোকে নিজে দেখিছে। খালি আমি এটাই ভাবোঁ, এতিয়া কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক যাতে ভৱিষ্যতে কিবা এটা উপায় দি আমাক ক্ষতিপূৰণ দিব বুলি আশা কৰিছোঁ। তামাৰ হাতত গদাধৰ নৈৰ খহনীয়া ৰুদ্ৰমূৰ্তি। এখন তামাৰ হাতৰ উজান পেটলা গাঁও। গাঁওখন এফালৰ পৰা সহায় ওচৰ চাপি আহিছে গদাধৰ নৈ। ৰাস্তা ঘাট ইতিমধ্যে সামৰি ল'লে গদাধৰ নৈয়ে। এই পকীপথেৰে তুমবাগান পাৰঘাটলৈ যাব পাৰি। পথটো ৰেচুৱা সহায় নিলে গদাধৰৰ খহনীয়াই। এটা কালী মন্দিৰো জাহ গ'ল নৈত। এইবাৰ গদাধৰ আগুৱাইছে ৰাজহুৱা শ্মশানৰ ফালে। বহুত দিনৰ পৰা আমাৰ যিটো গৰা খহনীয়া যিটো সমস্যা চলি আছে, এইটো আমাৰ ইয়াৰ আগতেও আমাৰ আপোনালোকৰ সাংবাদিকৰ জৰিয়তে আমি অসম চৰকাৰক জনাইছিলোঁ, তাৰপিছতো কোনো গুৰুত্ব নিয়া নাই। আমাৰ যিটো MLA আছে, আমাৰ যিটো বিধায়ক আছে সোৱান আলী চৰকাৰ, আৰু BTRৰ যিটো আমাৰ MLA আছে, আমি বহুতবাৰ আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি আহ্বান কৰিছোঁ যে আমাৰ এই গৰা খহনীয়া প্ৰতিৰোধ কৰাৰ কাৰণে। ব্যুৰো ৰিপৰ্ট, DY365।